একবর্ষী নীলমণি ফুকনৰ 31 সংখ্যক জন্মদিবস ডেৰগাঁৱৰ চৌহদ সোণাৰৰে সোণ হালধীয়া কৰাৰ সপোন দেখিছিল কাব্যৰিখে আৰু 91তম জন্মদিবসত আজি ডেৰগাঁওবাসী ৰাইজৰ উদ্যোগত এই প্ৰচেষ্টা চলোৱা হৈছে মই দেখাইছো গোলাঘাটৰ ডেৰগাঁৱৰ শান্তিপুৰত আজি তেখেতৰ জন্মদিবস উপলক্ষে কেইবাগৰাকী বিশিষ্ট ব্যক্তিৰ উপস্থিতিত 91 জোপা সোণাৰ পুলি ৰোপণেৰে ডেৰগাঁওক সোণ হালধীয়া কৰা কাব্যৰিখিৰ সপোনক এক সাকাৰ ৰূপ দিবলৈ চেষ্টা কৰা হৈছে সমাজৰ বহু বিশিষ্ট ব্যক্তি উপস্থিত আছে কাব্যৰিখিৰ পৰিয়ালবৰ্গ উপস্থিত আছে আৰু বহু গণ্যমান্য ব্যক্তি উপস্থিত আছে আমি পৰিৱেশযোগে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছো মোৰ সহযোগী বিকাশে আপোনালোকক মতো দেখুৱাইছে যে পুত্ৰ অমিতাভ ফুকন আৰু কেইবাগৰাকী বিশিষ্ট ব্যক্তি ক্ৰমান্বয়ে ঋষিকেশ গোস্বামী ঋতুমণি শইকীয়া বিধায়ক মৃণাল শইকীয়া প্ৰতিগৰাকী ব্যক্তি উপস্থিতিত এনেধৰণে ডেৰগাঁওবাসীৰ ৰাইজৰ সহযোগত আজি এই 91 জোপা সোণাৰু গছ ৰোপণেৰে কাব্যৰিখিৰ ডেৰগাঁওক সোণ হালধীয়া কৰা সপোনক এক সাকাৰ ৰূপ দিবলৈ প্ৰচেষ্টা আজিৰ পৰা কৰা হৈছে মই দেখুৱাইছোঁ ইতিমধ্যে বিধায়ক মৃণাল শইকীয়া ঋষিকেশ গোস্বামী ঋতুমণি শইকীয়া সহিতে কেইবাগৰাকী বিশিষ্ট ব্যক্তিয়ে আজি এই কাৰ্যসূচীৰ শুভাৰম্ভণি কৰিছে আমি কিছু পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ আৰু সেই পৰিৱেশটোলৈ মই মতত সোমাই যাবলৈ যত্ন কৰিছোঁ আৰু এয়াই কাব্যৰিখি নীলমণি ফুকনৰ 91তম জন্মদিবসৰ দিনা সোণ হালধীয়া কৰা ডেৰগাঁৱৰ কাব্যৰিখিৰ সপোনক সাকাৰ ৰূপ দিয়াৰ এক প্ৰচেষ্টা মই দেখুৱাইছোঁ মই পৰিৱেশযোগে আপোনালোকক দেখুৱাইছোঁ যে এনেধৰণেৰে আজি কাব্যৰিখিগৰাকীৰ এই যি সাকাৰ ৰূপ দিবলৈ চেষ্টা কৰি থকা হৈছে আৰু ডেৰগাঁৱৰ শান্তিপুৰত এই ৰোপণৰ জৰিয়তে পৰিৱেশযোগে আপোনালোকক দেখুৱাইছোঁ আমি কিছু দেখুৱাই যাবলৈ এই মুহূৰ্তে যত্ন কৰিছোঁ ডেৰগাঁৱৰ মাজমজিয়াত এই পৰিৱেশ গঢ় দিয়া হৈছে কেইবাগৰাকী বিশিষ্ট ব্যক্তিৰ উপস্থিতিত দেখুৱাইছোঁ বিধায়ক মৃণাল শইকীয়াই ইতিমধ্যে প্ৰথমটো পুলি ৰোপণ কৰিছে তাৰপাছতে ক্ৰমান্বয়ে কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত আছে তেখেতসকলে এই পুলি ৰোপণ কৰিব আমি কিছু পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু কেইবাগৰাকীও ডেৰগাঁৱৰ বিশিষ্ট ব্যক্তিয়ে মোৰ উপস্থিত আছে আমি পৰিৱেশযোগে আপোনালোকক কিছু দেখুৱাই যাবলৈ কৰিছোঁ এই সোণাৰু পুলি ৰোপণৰ জৰিয়তে আজি এই প্ৰচেষ্টা অব্যাহত ৰাখিছে স্বেচ্ছাসেৱী সংস্থা ডেৰগাঁওবাসী ৰাইজ কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে আমি পৰিৱেশযোগে আপোনালোকক দেখুৱাইছোঁ এয়া কাব্যৰিখিৰ ডেৰগাঁওক সোণাৰুৰে হালধীয়া কৰাৰ সপোনক এক সাকাৰ ৰূপ দিবলৈ চেষ্টা কৰা হৈছে আৰু স্বেচ্ছাসেৱী সংস্থা সৃজনমৰ উদ্যোগত ডেৰগাঁৱৰ মাজমজিয়া ডেৰগাঁৱৰ শান্তিপুৰত এই পৰিৱেশ গঢ় দিবলৈ চেষ্টা কৰা হৈছে আমি দেখুৱাইছোঁ আৰু সমান্তৰালভাৱে কথা পাতিবলৈ যত্ন কৰিম আৰু এয়া আমি দেখুৱাইছোঁ যে এই বিধায়ক মৃণাল শইকীয়া ঋষিকেশ গোস্বামী শইকীয়া সমান্তৰালভাৱে ডেৰগাঁৱৰ বিশিষ্ট ব্যক্তি নুৰুল চুলতান প্ৰতিগৰাকী ব্যক্তিৰ উপস্থিতিত এনেধৰণে এই পৰিৱেশ গঢ় দিবলৈ চেষ্টা কৰা হৈছে আমি কিছু কথা পাতিম বিধায়ক মৃণাল শইকীয়া মুঠত উপস্থিত আছে আজি প্ৰথমটো গছপুলি আপুনি ৰোপণ কৰিছে কাব্যৰিখি সপোনক সাকাৰ ৰূপ দিয়াৰ প্ৰচেষ্টা হৈছে হয় কাব্যৰিখি নীলমণি ফুকন ছাৰ তেখেতে এটা সপোন দেখিছিলে যে ডেৰগাঁৱৰ এই যিটো ফ'ৰ লেন আছে তেতিয়া এইটো হাইৱে আছিলে তেখেতে সপোন দেখিছিলে যে তেখেতৰ ডেৰগাঁৱতে তেখেতৰ যিহেতু উপজা স্থান যে দুয়োকাষে তেওঁ সোণাৰু ফুলেৰে ফুলাই পেলাই এটা সপোন দেখিছিলে গছ ৰুব আৰু আজি সেই আনুষ্ঠানিকতা আৰম্ভ হৈছে তেখেতৰ পৰিয়ালবৰ্গই আজি ইয়াত সেই সোণাৰু ফুলৰ ৰোপণ আৰম্ভ কৰিছে সকলোৰে সহযোগত আৰু মই স্থানীয় লোকসকলক আহ্বান জনাম যাতে এই সপোনটোত আমি যাতে আগভাগ লওঁ আৰু এই গছপুলিখিনি যিখিনি ৰোপণ কৰা হয় সেইখিনি যাতে প্ৰতিপালন কৰি পেলাই আমি এদিন সঁচাকৈ ইয়াতে সোণৰ সোণগুটিৰ দৰে সোণাৰ ফুল আমি সকলোৱে দেখিবলৈ পাওঁ ধন্যবাদ জনাইছোঁ এয়া খুমটাইৰ বিধায়ক মৃণাল শইকীয়া গছৰ সৈতে তেখেতৰ এটা সম্পৰ্ক আছে তেখেত এগৰাকী গছ ভাল পোৱা বিধায়ক আমি তেখেতৰ মন্তব্যবিলাক শুনালোঁ এই মুহূৰ্তত অমিতাভ ফুকন আছে তেখেতৰ পৰা কিছু মন্তব্য ল'বলৈ যত্ন কৰিছোঁ সেই ঠাইলৈ গৈছিলে আৰু ডেৰগাঁওখন গোটেইখন যেন সোণাৰু হওক সোণ হালধীয়া ফুলেৰে ফুলি থাকক তেনেকুৱা এটা তেওঁৰ সপোন আছিলে আৰু সেই তেনেকুৱা এটা কথা ভাবিয়েই আমি আমাৰ ভাতৃপ্ৰতিম ঋষিকেশ গোস্বামীক কথাটো কৈছিলোঁ পৰৱৰ্তী সময়ত তেখেতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰৰ পৰা
অনুমতি আনিলে আৰু তাৰি সৃজনমৰ জৰিয়তে মই ধন্যবাদ জনাম পৰিয়ালৰ ফালৰ পৰা সৃজনমলৈ যে তেওঁলোকৰ সহায় সহযোগিতা নহ'লে আজি অনুষ্ঠানটো নহ'লহেঁতেন আজি সেই দুয়োটা কাৰ্য আমি সমাপন কৰিবলৈ পাই অতিকে আনন্দিত আৰু কৃতজ্ঞ দেৰগাঁওবাসী ৰাইজ তথা সৃজনম তথা অসমবাসী ৰাইজৰ ওপৰলৈ আৰু চৰকাৰলৈ কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰলৈ ধন্যবাদ জনাইছোঁ আৰু এই যি 91তম জন্মদিবসৰ জৰিয়তে আৰম্ভ কৰা হৈছে ইয়াৰ নিশ্চয় পৰৱৰ্তী সময়লৈ অব্যাহত ৰখা হ'ব হয় আমি বিচাৰিম যে দেৰগাঁৱৰ ৰাইজ আমাৰ যিখিনি কৰ্তৃপক্ষ আছে তেওঁলোকে পৰৱৰ্তী সময়ত সহযোগিতা আগবঢ়াই যাওক এই গছপুলিখিনি লহপহকৈ বাঢ়ক ফুল ফুলক পোন হালধীয়া হওক গোটেই দেৰগাঁও দেৰগাঁও আৰু গেলাবিলৰ প্ৰতি কাব্যৰক্ষীৰ খুব আত্মীয়তা আছিল আমি দেখিছিলোঁ যে তেখেতৰ যি চিতাভস্ম অস্থি দেৰগাঁৱৰ ধনশিৰি আৰু গেলাবিলত উটুৱাই দিয়া হৈছিল কি ক'ব সেইবুলি দেউতাই কৈছিলে মোক কৈ গৈছিলে যে ভৰ বাৰিষা তিনিখন নৈ তেওঁৰ অস্থি বিসৰ্জন দিব লাগে গেলাবিল ধনশিৰি আৰু ব্ৰহ্মপুত্ৰ আৰু এই তিনিখন নৈৰ লগতো তেওঁ শৈশৱ যৌৱন